নমস্কার ভিউয়ার্স, অর্গানিক পোলট্রি ফার্মলৈ মই আৰি হুছেনে আপোনালোকক পুনৰ স্বাগতম জনালো। আৰু আজি আমি এখন ফার্ম পৰিদৰ্শন কৰিবলৈ আহিছো। ফার্মখন হৈছে নলবাৰী জিলাৰ পাণ্ডুলা গাঁৱৰ ৰূপজ্যোতি ডাক এণ্ড কোৱেল ফার্মলৈ আহিছো। তেওঁ খাকি কেম্বেল হাৱৰ ফার্ম কৰি আছে, লগতে টার্কি গিনিফল এইবিলাক তেখেতে ফার্ম কৰি আছে, লগতে তেখেতৰ ফিছাৰীও আছে। তেওঁলোকে কেনেধৰণে এই খাকি কেম্বেলৰ হাঁহ বা খাকি কেম্বেল হাঁহ পালন কৰি স্বাৱলম্বী হৈছে তেখেতৰ মুখৰ পৰা আমি জানিম। আৰু তেখেতৰ আমি ফাৰ্মখনৰ ভিতৰত যায় কিমান খাকি কেম্বেল হাঁহ আছে, কেনেদৰে তেওঁলোকে এইবিলাক বিক্ৰী কৰি আছে, পোৱালি বা কণী, তেওঁৰ মুখৰ পৰা শুনিম। তো বলক আমি ফাৰ্মখনলৈ আগবাঢ়ো। তো আহক, আমি ফাৰ্মখনৰ ভিতৰলৈ আহিছোঁ। তো আপোনালোককো এই হাঁহখিনি দেখুৱাম, লগতে তেখেতৰ ছয়মাহ হৈছে আৰু এই হাঁহখিনিয়ে কণীও দি আছে। আৰু তেওঁ নিজৰ হেচাৰি মেচিনত কণীসমূহ প্ৰডাকশ্যন কৰি বিভিন্ন জিলাত তেখেতে চেল কৰি আছে আৰু যথেষ্ট সংখ্যক তেখেতে কণী বিক্ৰী কৰি আছে। আৰু শুনিব পৰা মতে তেখেতেতো দিব পৰা নাই বৰ্তমান কণী যিমান লাগে। দাদা, কিমানটা হাঁহ আছে আপোনাৰ এতিয়া পেৰেঞ্চ? ডেৰশ আছে না? তো আপোনালোকক কেনেকুৱা খৰচ বা লাভ কেনেকুৱা হৈছে অলপ জনাই দিব ভিউৱাৰ্ছখিনি। ধৰক কিছুমানে কৰিব খোজে খাকি কেম্বেলৰ ফাৰ্ম, তো কেনেকুৱা কিমান সময়ত কণী দিয়ে গোটেইখিনি কথা কৈ দিলে অলপ ভাল হ'ব। লাভ খরচ বলি আসলে একদিনত খোয়া বস্তু নয়, এটা ধৈর্য লাগব, টাইম লাগব, আর কষ্ট লাগে, লগতে আপনার ঔষধ পাতি দানা ভাল মতো খুব হিসাবে সময় হব পারলে লাভ মানে পেশেন্সটো রাখব লাগবে, আপনাদের অল্প ধৈর্য রাখব লাগবে, কারণ পটকে আপোনালোকে লাভৱান হ'ব নোৱাৰে যিকোনো কামতে, আপোনালোকে অলপ ধৈৰ্য ৰাখিব লাগিব। তো এইও এনেকুৱা ধৰণে কৰি আছে। আৰু তেখেতৰ ফিছাৰীও আছে, তো ফিছাৰী যথেষ্ট সংখ্যক তেখেতে মাছ উৎপাদন কৰে আৰু প্ৰত্যেক বছৰত বিক্ৰী কৰে, উৰুকাটো বিক্ৰী কৰে তেখেতে। তো এনেদৰে তেখেতে স্বাৱলম্বী হৈছে, আমিও পাৰিম স্বাৱলম্বী হ'ব যদি আমি অলপ ধৈৰ্য ৰাখোঁ আৰু অলপ আমি যদি নিজে খাটো ফাৰ্মখনত, তো আমিও পাৰিম। তো আপুনি দেখাই পালে এই এনেকুৱা ধৰণে পোৱালিৰ লগতে কণী বিক্ৰী কৰি আছে আৰু টাৰ্কিও আছে, এখেতৰ টাৰ্কিখিনি দেখুৱাই দিব ইফালে, টাৰ্কিও আছে এখেতৰ, লোকেল মুৰ্গী আছে। আপোনাক গোটেইখিনি বস্তু আপোনালোকক দেখুৱাটো অলপ দিগদাৰ হ'ব কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ যাব। তো আপোনালোকক আজি এইখিনিতে শেষ কৰিছোঁ। যদি আপোনালোকে মোৰ এই ভিডিঅ'টো ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে শ্বেয়াৰ কৰিব আৰু ডেছক্ৰিপশ্যনত মই এখেতৰ নাম্বাৰসমূহ দি দিম। তো আপোনালোক পোৱালি বা ইনকিউবেটাৰ বনাইছে, হোম মেড ইনকিউবেটাৰ কিছুমান বনাই তেখেতৰ যিবিলাক খাকি কেম্বেলৰ কণী উৎপাদন হয় ফাৰ্মৰ, তো তেখেতে এনেধৰণে হেচিং কৰে। তো চাওক এখেতে এই কণীবিলাক টাৰ্ণিং কৰি আছে, আপোনালোকে দেখা পাব কেনেধৰণে টাৰ্ণিং কৰিব লাগে, এই চাওক আপোনালোকে কাষৰ পৰা চালে গম পাব। ইমান জোৰেৰেও নহয়, অলপ চলপ যাতে আপোনাৰ কণীটো লৰচৰ হয়। তো তেখেতে কোৱেলৰ কণীও দি থৈছে, আপোনালোকে মেচিনটো চাওক, তেখেতে নিজে বনাইছে এইবিলাক, যিহেতু তেখেতৰ ফাৰ্ম আছে তো ফাৰ্মৰ সেই কণীসমূহ বিক্ৰী কৰাৰ লগতে তেওঁ হেচিং কৰি এনেকৈ পোৱালিসমূহ যোগান ধৰি আছে বিভিন্ন জিলাৰ ফাৰ্মাৰসকলক। আৰু চাওক তেখেতৰ এই কণী, এই ফাৰ্মৰ কণী তেখেতৰ এইবিলাক হেচিঙৰ কাৰণে তেখেতে ৰাখি দিছে চেক কৰি কিনে, এইবিলাক ফাৰ্টাইল কণী হয়। আৰু কণী যদি লাগে আপোনালোকে খাকি কেম্বেলৰ, তো শংকৰদাৰ লগত আপোনালোকে যোগাযোগ কৰিব, তেখেতৰ মই যিবিলাক এড্ৰেছ বা তেখেতৰ যোগাযোগ নম্বৰ মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকক। তো চাওক দাদা, এই চিনবিলাক কিয় দিছে এই কণীত? আচ্ছা আচ্ছা, তাৰমানে এইটো ছাইডত দিলে আপুনি তেতিয়া গম পায় আৰু টাৰ্ণিং কৰিলে। আচ্ছা আচ্ছা, ঠিকে আছে। তো আপোনালোকে এই এক্সপিৰিয়েঞ্চ ফাৰ্মাৰ এইবিলাক আপোনালোকে এইৰ লগত যোগাযোগ কৰিব, তেতিয়া কিছুমান কথা বুজিব পাৰিব, ধৰক কেনেধৰণে টাৰ্ণিং কৰিলে কণীবিলাক গম পাব আপোনালোকে টাৰ্ণিং হৈছে নে হোৱা নাই। তো এনেকুৱা ধৰণে চিন দিছে তেখেতে যাতে এটা ছাইডত গম পায়, যদি ধৰক এইটো ছাইডত ওপৰমুৱা হৈ আছে তো টাৰ্ণিং কৰিলে এইটো ছাইড তলমুৱা হৈ যাব অট'মেটিক, তেতিয়া গম পাব বোলে টাৰ্ণিং হৈছে কণীটো। এখেতে টাৰ্ণিং কৰি আছে বৰ্তমান, আজি কেইদিন হৈছে এইবিলাক কণী দাদা? চৈধ্য দিন আৰু মোটামুটি 12-13 দিনত ওলাই যাব, 26 দিনত ওলাই যায়। ঠিকে আছে, তেখেতৰ চাওক ধুনীয়াকৈ বনাই লৈছে, তেখেতে মেচিন কিনা নাই, একচুৱেলি তেখেতে নিজে বনাইছে। তো আমিও পাৰিম এনেকুৱা ধৰণে যদি আমিও অলপ ভাবোঁ বা ভাবা চিন্তা কৰোঁ,
আমিও নিশ্চয় পাৰিম। তেওঁ স্বাৱলম্বী হৈছে, যথেষ্টখিনি স্বাৱলম্বী হৈছে তেখেতে ফাৰ্ম কৰি। তো আজিলৈ ইমানেই। আৰু পোৱালি আছে ন, পোৱালিখিনি মই আপোনালোকক দেখুৱাই দিওঁ। তো চাওক, এখেতৰ এই হেডচাৰি মেচিনৰ পৰাই পোৱালি ওলাইছে, আপোনালোকে দেখা পাব। একদম পিয়ৰ খাকী কেম্বেলৰ পোৱালি হয়, দুই এটা হোৱাইট পেকিনো আছে। একদম চাওক, একদম পিয়ৰ হয় পোৱালিবিলাক। ব্ৰিডিং কৰি থৈ দিছে, এইবিলাকতো চেল হ'ব দাদা? অৰ্ডাৰ আছে না আপোনাৰ? অঁ, অৰ্ডাৰ আছে। তেওঁৰ লগত যোগাযোগ কৰিব আপোনালোকে যদি পিয়ৰ খাকী কেম্বেল লাগে। অৰিজিনেল ব্ৰিড পাব, যিহেতু বাহিৰৰ পৰা নাহে, এইটো একদম পিয়ৰ ব্ৰিড হ'ব আৰু পোৱালিবিলাক ষ্ট্ৰং পাব এওঁৰ লগত যোগাযোগ কৰিলে। আৰু ইয়াতে বটা চৰাইৰ পোৱালি আছে। এইটো কেইদিন হৈছে দাদা? এইটো আজি একমাহ, আজি একমাহ বয়স হৈছে। তো এইটোতো নেটত উঠাব পৰা হৈছে কিজানি, নেটত উঠাই দিব পাৰিব। ঠিক আছে। আৰু কিছু সংখ্যক পোৱালি তেখেতে চোতালত ব্ৰিডিং কৰি থৈ দিছে। এইখিনি অলপ ডাঙৰ খাকী কেম্বেলৰ পোৱালি, আপোনালোকে দেখা পাব, মানে যথেষ্ট ডাঙৰে পোৱালি এৰি দিব পৰা হৈছে পুখুৰীত। আৰু এইবিলাক লোকেল মুৰ্গী তেখেতে নিজৰ হেডচাৰি মেচিনত পোৱালি যোগাইছে, এইবিলাক এৰি দিছে, এতিয়া ডাঙৰ হৈছে। বয়স কেইদিন হৈছে দাদা এইবিলাক পোৱালিৰ? মাহ পাঁচদিন ন? ঠিক আছে, আপোনালোকে দেখুৱালোঁ। এইটোৱে তেখেতৰ ঘৰ। আৰু তেখেতে যথেষ্টখিনি স্বাৱলম্বী হৈছে ফাৰ্ম কৰি, হাঁহৰ ফাৰ্ম লগতে টাৰ্কী ছাগলী এনেকৈ গৰু গোটেইখিনি কৰি আছে তেখেতে। কম্পজিট ফাৰ্মাৰ হয় তেখেতে। তো আজিলৈ ইমানে। যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক ছাবস্ক্ৰাইব লগতে শ্বেয়াৰ কৰিব। আৰু ডেছক্ৰিপশ্যনত মই তেখেতৰ গোটেইখিনি যোগাযোগ নম্বৰ দি দিম, তো আপোনালোকে যোগাযোগ কৰিব পাৰিব। তো আজিলৈ ইমানেই, ধন্যবাদ।